পর্বতচূড়াত নেখিল ৰাভা জাতীয় পৰিষদৰ অনশন ধৰ্মঘট। কোকৰাঝাৰ পৰ্বতচূড়াৰ মহকুমাধিপতি কাৰ্যালয়ৰ সন্মুখত অনশন কাৰ্যসূচী ৰূপায়ণ কৰে নেখিল ৰাভা জাতীয় পৰিষদে। ৰাভা হাছং এলেকাৰ বাহিৰৰ ৰাভাসকলৰ উন্নয়ন পৰিষদ গঠনৰ দাবীত পৰিৱেশ উত্তাল কৰি তোলে প্ৰতিবাদকাৰীসকলে। মহকুমাধিপতিৰ জৰিয়তে মুখ্যমন্ত্ৰীলৈ স্মাৰক পত্ৰ প্ৰেৰণ প্ৰতিবাদকাৰীসকলৰ। আমি প্ৰতিবাদস্থলীৰ পৰিৱেশ আপোনালোকক দেখুৱাইছো। পৰ্বতচূড়া মহকুমাধিপতি কাৰ্যালয়ৰ সন্মুখত এনেধৰণে অনশন কাৰ্যসূচী ৰূপায়ণ কৰে নিখিল ৰাভা জাতীয় পৰিষদে। কোকৰাঝাৰ পৰ্বতচূড়াৰ মহকুমাধিপতি কাৰ্যালয়ৰ সন্মুখ ভাগৰ আমি পৰিৱেশ আপোনালোকক দেখুৱাইছো। অনশন কাৰ্যসূচী ৰূপায়ণ কৰে নিখিল ৰাভা জাতীয় পৰিষদে। ৰাভা হাছং এলেকাৰ বাহিৰৰ ৰাভাসকলৰ উন্নয়ন পৰিষদ গঠনৰ দাবীত এনেধৰণে প্ৰতিবাদকাৰীসকলে বিভিন্ন শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তোলে। মহকুমাধিপতিৰ জৰিয়তে মুখ্যমন্ত্ৰীলৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰে প্ৰতিবাদকাৰীসকলে। ২০১৩ চনৰ পৰা আমি যথেষ্ট আমাৰ আন্দোলন কৰি আহিছিলোঁ আৰু সময়মতে আমি যথেষ্ট মানে চিফ মিনিষ্টাৰ আদি কৰি আমি চেষ্টা কৰা স্বত্বেও আজিলৈকে ৰাভা উন্নয়ন পৰিষদ দিয়া নাই। অথচ অসমৰ বিভিন্ন জনগোষ্ঠীক 33টা জনগোষ্ঠীক ইতিমধ্যে মানে উন্নয়ন পৰিষদ মানে গঠন কৰা হৈছে। অথচ আমাৰ ৰাভাসকলৰ কাৰণে আজিলৈকে কোনো সুসূত্ৰও আমাক দিব পৰা নাই। ৰাভাসকলৰ মানে ৰাভা হাছঙৰ বাহিৰত থকা সকলোৰ কাৰণে এই উন্নয়ন পৰিষদটো আমি বিচাৰিছোঁ। গতিকে আজিৰ এই ধৰ্মঘটটো আমি আন্দোলনৰ মুখী আমি আজি মানে কাজিগাং মানে পৰ্বতজোৰা কাজিগাঁৱৰ মানে মহকুমা ডিপুটিৰ ওচৰত আমি দাখিল কৰিবলৈ আহিছোঁ।